গাঁঠিটো চাব, মই ভালকৈ দেখুৱাই দিছোঁ। এয়া বেক চাইডৰ পৰা এইবাৰ। সেইদিনাখনে দিয়া দহি বটা ভিডিঅ'টোত বহুতে ভালকৈ দেখা পোৱা নাই বুলি কৈছিল, সেইবাবে আজি আপোনালোকক মই স্পষ্টকৈ দেখুৱাম। যিহেতুকে ট্ৰাইপডৰ সহায়ত ভিডিঅ' বনালে ভালকৈ স্পষ্ট নহয়, গতিকে চাব আপোনালোকে। এইখন যিহেতুকে ইয়াত গল্ডেন কালাৰ আৰু বগা ৰঙৰ ফুল আছে, চিলভাৰ বুলিও ক'ব পাৰি, গতিকে মই ইয়াতে এইটো সূতা ব্যৱহাৰ কৰিছোঁ। এইটো ধুনীয়া চিল্কি, বহুতে বগা পদ্মিনীৰেও বটে, তেতিয়া কিন্তু ইমান এটা ভাল নহয় দেখিবলৈ। এইটো হৈছে আমাৰ ফলা সূতা বুলি কয়, গতিকে এয়া ফলা সূতা লৈছোঁ আৰু বহুতে জোত বান্ধি যায় বুলি কয়। ধুনীয়াকৈ আপোনালোকে চুটি চুটিকৈ কাটি পেলাই এনেকৈ যদি মাজতে বান্ধি থৈ দিয়ে তেতিয়া জোত বান্ধি নাযায়, যিখিনি ৰোৱাখিনি যদি থৈ দিয়ে এনেকৈ। গতিকে আপোনালোকক মই দেখুৱাম এতিয়া কেনেকৈ দহিটো বটিব লাগে একেবাৰে সহজ পদ্ধতিত। ইতিমধ্যে মই বটিছোঁৱে বহুখিনি, যিহেতুকে পূজাৰ বতৰ বহুত কাপোৰ আহিছে, তাৰ মাজতে ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ, বহুতে দেখা পোৱা নাই বুলি কৈছিল। আৰু এনেকৈ মই গোটেইখন চাদৰতে প্ৰথমতে এনেকৈ কৰি লওঁ, তেতিয়া মোৰ সহজতে হোৱা যেন অনুভৱ হয়। অৱশ্যে সেইটো সকলোৰে নিজা নিজা অনুভৱ, বহুতে এনেকৈ বটিও নলয়। আৰু মই এনেকৈ সূতাডালৰ বাবে এয়া গুলি লৈছোঁ, আজি গোটেইখিনি কথা স্পষ্টকৈ কৈ দিছোঁ। এই যিটো আমি কাপোৰ চিলাবলৈ ব্যৱহাৰ কৰোঁ সেই গুলিটো লৈ পেলাই আপোনালোকে এনেকৈ চিলাই যাব যিমানখিনি ঘন বা যিমানখিনি পাতল কৰে। এতিয়া মই দেখুৱাম আপোনালোকক, আৰু দহিটো যিমান মতাহীন কৰে সেইটো নিজৰ কথা, সেই অনুপাতে আপোনালোকে সূতা ল'ব। এনেকৈ সূতাটো মই লৈছোঁ যিমানখিনি প্ৰয়োজন, তাৰপিছত চাব সমানকৈ ল'ব। সমানকৈ লৈ পেলাই সূতাডাল এনেকৈ ল'ব, লৈ তলেৰে আপোনালোকে সূতাখিনি দিব, দি পেলাই ওপৰেৰে গুলিডাল এনেকৈ পকাই আনিব, আনি পেলাই এনেকৈ গাঁঠি এটা মাৰি দিব। নিশ্চয় দেখিছে গাঁঠিটো মাৰি দুটা এনেকৈ পাক লগাই গাঁঠি দিব। এনেকৈ দুটা তিনিটা যিমানখিনি হয় তেতিয়া আৰু কেতিয়াও ওলাই নাযায়। ইতিমধ্যে বহুতে মোৰ ভিডিঅ' চাই পেলাই দহি বটিব পৰা বুলি জনাইছে, আৰু যিসকলে পৰা নাই তেওঁলোকে আজিৰ ভিডিঅ'টো চাই পেলাই নিশ্চয় পাৰিব। যিমানখিনি দীঘল বা যিমানখিনি চুটি কৰে সেই অনুপাতে নিজে কাটি দিব দহিটো। এতিয়া আমি আন দুটা কৰিম, চাব এনেকৈ ল'ব, লৈ পেলাই তলেৰে সূতাখিনি দি ওপৰেৰে দি পেলাই এনেকৈ আপোনালোকে পাক লগাই দিব, বহুত ধুনীয়া হয়। আৰু অকল বগাৰে গোঠাতকৈ যদি এই সূতাটো ব্যৱহাৰ কৰে ধুনীয়া উজ্জ্বল হয় দহিখিনি। এয়া চাব, আৰু মই চাৰিটা বটি দেখুৱাম। এনেকৈ এটা ওজন থকা বস্তু আপোনালোকে তুলি ল'ব যাতে ইফাল সিফাল নহয়, সেইবাবে গাৰু হ'লেও ল'ব, কুচন হ'লেও ল'ব, এনেকৈ দিব। এয়া দি পেলাই এনেকৈ টানি দিব, যিমানখিনি দীঘল চুটি কৰে সিমানখিনি সূতালৈ টানি পেলাই এনেকৈ পকাই দিব। ইয়াতকৈ আৰু স্পষ্টকৈ আচলতে দেখুৱাব নোৱাৰি, যিমানখিনি সম্ভৱ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া আন ভিডিঅ' বনাবলৈ সময়ো পোৱা নাই, যাতে সকলোৱে নিজৰ চাদৰখন নিজে বটি ল'ব পাৰে, কাৰণ কাপোৰযোৰ কিনাতকৈ দহি বটা, ব্লাউজ চিলোৱা এইবোৰত বেছি পইচা গুচি যায়। নিজৰখিনি নিজে পাৰিলে শান্তিও লাগে, পিন্ধি পইচাকেইটাও বাচি যায়। এনেকৈ দি পেলাই এনেকৈ দিব, বৰ বেছি টান নহয়। প্ৰথমতে আপোনালোকে দুযোৰমান চিম্পল কাপোৰ বা বৰ বেছি প্ৰয়োজনীয় নোহোৱা কাপোৰত কৰি চাব, ঘৰুৱা কাপোৰতো কৰি চাব পাৰে। তাৰপিছত আপোনালোকে ভাল কাপোৰত কৰিব পাৰিব, নিজৰ লগতে আনকো কৰি দিব পাৰিব। এয়া হৈ গ'ল, আৰু দুটা মই দেখুৱাই দিম। আজিৰ পিছত আৰু দহি বটা ভিডিঅ' নিদিওঁ, যিহেতুকে বহুকেইটা হৈ গ'ল। এয়া এই দুটাও দেখুৱাই দিছোঁ ভালকৈ। এনেকৈ ইচ্ছা কৰিলে বগা আৰু গল্ডেন থাকিলে দুয়োটা মিক্স কৰিও দিব পাৰি বা অকল গল্ডেনো দিব পাৰি, কিন্তু মই এইটোৱে দিছোঁ, এনেকৈও ভাল লাগিব। এয়া আৰু এটা আছে, এইটো কৰি পেলাই দেখুৱাম আৰু নেদেখাওঁ, আনটো ছাইড কৰিবই আছে, মই কৰি থাকিম লাহে লাহে। আৰু বহুখিনি চাদৰ কৰিলোঁ, আপোনালোকক দেখুৱাই দিম, বহুত নীলেও ইতিমধ্যে
এনেকৈ কাঠিটো চাব মই ভালকৈ দেখুৱাই দিছোঁ এয়া বেক চাইডৰ পৰা এইবাৰ এনেকৈ দি পেলাই আপোনালোকে তলেৰে এনেকৈ কাঠিটো মাৰিব এয়া মই আৰু এটা আপোনালোকক দেখুৱাই দিম বেক চাইডৰ পৰা হয়তো হাতখন বেছিকৈ দেখা গৈছে ফ্ৰণ্ট চাইডৰ পৰা ভিডিঅ'টো বনোৱাৰ বাবে ৰ'ব চাব এয়া এনেকৈ সূতাডাল ল'ব লৈ পেলাই এনেকৈ ওপৰেৰে দিব দি আপোনালোকে এনেকৈ তলেৰে দি পেলাই টানি আনিব এনেকৈ টানি পেলাই এনেকৈ দিব নিশ্চয় এতিয়া ভালকৈ বুজিব পাৰিছে আচলতে এই ভিডিঅ'টো এইফালৰ পৰা বনাই আছিলোঁ যে এয়া নিজে আপোনালোকে চাদৰখন দহি বটি পেলাই মোক আপোনালোকে কমেণ্ট বক্সতো পঠিয়াব পাৰে বা আপোনালোকে ইনবক্সতো মোক দেখুৱাব পাৰে মোৰ ভাল লাগিব বা ভিডিঅ'টিয়ে সাৰ্থকতা পোৱা যেন অনুভৱ হ'ব আৰু এটা দেখুৱাম আৰু নেদেখুৱাওঁ এনেকৈ দিব এনেকৈ দি এনেকৈ তলেৰে আনিব আনি পেলাই গাঁঠি এনেকৈ মাৰিব দুটা তিনিটা যিমানখিনি সূতা থাকে সেই অনুপাতে চাৰিটা মানুহ দিব পাৰে তেতিয়া ওলাই নাযায় আৰু এয়া হৈ গ'ল দেখিছে কিমান ধুনীয়া হৈছে দহিকেইটা এয়া মোৰ দহি বটা হৈ গ'ল দেখিছে আপোনালোকে কিমান ধুনীয়া হৈছে দহিকেইটা আৰু এইটো কালাৰেৰে দিয়াৰ বাবে স্পষ্ট হৈছে উজ্জ্বলতা আহিছে ভিডিঅ'টিও দীঘলীয়া নকৰোঁ আপোনালোকৰ নিজৰ চাদৰখন এনেদৰে দহি বটিব আজিলৈ এৰিছোঁ ময়ো মোৰ কামত লাগোঁ যিহেতুকে পূজা আহিছে আৰু কাপোৰ চিলাবই আছে সকলো ভালে থাকক ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰক লগতে যদিহে মোৰ পেজটি এতিয়ালৈ ফ'ল' কৰা নাই ফ'ল' কৰিব ইউটিউবত আপোনালোকে ছাবস্ক্ৰাইব কৰিব যদিহে এতিয়ালৈ কৰা নাই আজিলৈ এৰিছোঁ পুনৰ নতুন ভিডিঅ' এটিৰে আপোনালোকক লগ পাম সকলো ভালে থাকক সুস্থ থাকক